আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো ইজাজুৰ ৰহমানে। দেশত কৰোণাৰ সংক্ৰমণ পুনৰ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে, সেয়েহে সকলো সতৰ্কতা অৱলম্বন কৰক আৰু 18 বছৰৰ ঊৰ্ধৰ সকলো ব্যক্তিয়ে বিনা দ্বিধাই প্ৰতিষেধক গ্ৰহণৰ বাবে আগবাঢ়ি আহক। মাস্ক পৰিধান কৰক, 2 গজ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। দেশজুৰি যোৱা 24 ঘণ্টাত 4 লাখতকৈও অধিক লোক কোভিড-19 ৰোগত নতুনকৈ আক্ৰান্ত হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তৰফৰ পৰা এই কথা জানিবলৈ দি কোৱা হৈছে যে সম্প্ৰতি দেশত 37 লাখতকৈও অধিক লোক এই ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন অৱস্থাত আছে। যোৱা 24 ঘণ্টাত সংঘটিত 187 গৰাকী মৃত্যুৰে এতিয়ালৈকে এই ৰোগত 2,38,000 লোক মৃত্যুমুখত পৰিছে। আনহাতে এই সময়ছোৱাত দেশত প্ৰায় 3,18,000 লোক এই ৰোগৰ পৰা সুস্থ হৈ উঠিছে। সম্প্ৰতি এই ৰোগৰ পৰা আৰোগ্য লাভ কৰা ব্যক্তিৰ হাৰ 81.90% হৈছেগৈ। কেন্দ্ৰীয় চৰকাৰে সাম্প্ৰতিক পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত আয়কৰ আইনৰ সামান্য সংশোধন ঘটাই চিকিৎসালয়সমূহে কোভিড ৰোগীৰ পৰা 2,00,000 টকালৈকে নগদ ধন লোৱাৰ অনুমতি প্ৰদান কৰিছে। ইফালে অসমত যোৱা 24 ঘণ্টাত 5,000তকৈও অধিক লোক এই ৰোগত আক্ৰান্ত হোৱাৰ ফলত ৰাজ্যখনত মুঠ আক্ৰান্ত ব্যক্তিৰ সংখ্যাই 2,77,000 অতিক্ৰম কৰিছে। স্বাস্থ্য বিভাগৰ সূত্ৰ অনুসৰি ৰাজ্যখনত সম্প্ৰতি প্ৰায় 32,000 গৰাকী লোক এই ৰোগত চিকিৎসাধীন অৱস্থাত থকাৰ উপৰিও এতিয়ালৈকে 1,531 গৰাকী লোকৰ মৃত্যু ঘটিছে। ইফালে চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশত আজিৰে পৰা কাৰ্যকৰী হোৱাকৈ সন্ধিয়া 6:30 বজাৰ পৰা নিশাৰ ভাগত সান্ধ্য আইন জাৰি কৰা হৈছে। অহা 31 মেলৈকে এই ব্যৱস্থা কাৰ্যকৰী হৈ থাকিব। ৰাজ্যখনৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী কোন হ'ব সেই সন্দৰ্ভত এতিয়ালৈকে আনুষ্ঠানিকভাৱে কোনো সিদ্ধান্ত গ্ৰহণ কৰা হোৱা নাই। নতুন দিল্লীত ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু দলৰ এগৰাকী জ্যেষ্ঠ নেতা তথা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি দিনৰ ভাগত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্ত, স্বাস্থ্য আদি বিভাগৰ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে প্ৰথমে পৃথককৈ আৰু পিছত যুটীয়াভাৱে বৈঠকত মিলিত হয়। পিছত সাংবাদিকৰ আগত ডঃ শৰ্মাই জানিবলৈ দিয়ে যে কাইলৈ গুৱাহাটীত ভাৰতীয় জনতা পাৰ্টীৰ বিধায়িনী দলৰ এক বৈঠক অনুষ্ঠিত হ'ব আৰু ইয়াৰ পিছতেই মুখ্যমন্ত্ৰী নিৰ্বাচন সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 49 সমাৱৰ্তনৰ অন্তৰ্গত বিশ্ববিদ্যালয়ৰ অধীনস্থ মহাবিদ্যালয় তথা শৈক্ষিক প্ৰতিষ্ঠানসমূহত স্নাতক উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ উপলব্ধ হোৱাৰ দিন পিছুৱাই দিয়া হৈছে। বিদ্যালয়ৰ পৰীক্ষা নিয়ন্ত্ৰকৰ দ্বাৰা জাৰি কৰা এক প্ৰেছ বিজ্ঞপ্তি অনুসৰি পূৰ্বে প্ৰকাশিত 10 মেৰ সলনি অহা 31 মে নাইবা সাম্প্ৰতিক অৱস্থাৰ উন্নতি সাধনৰ পিছতহে উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ উপলব্ধ হ'ব। গুৱাহাটী বিশ্ববিদ্যালয়ে সাম্প্ৰতিক পৰিস্থিতিৰ বাবে স্থগিত কৰা সকলো পৰীক্ষা অনলাইন পদ্ধতিৰে অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। বিশ্ববিদ্যালয়খনৰ স্নাতকোত্তৰ পৰীক্ষা 1 জুনত আৰম্ভ হৈ 15 জুনৰ ভিতৰত সম্পন্ন হ'ব। আনহাতে স্নাতক পৰ্যায়ৰ পৰীক্ষাসমূহ জুনৰ 2 সপ্তাহত অনুষ্ঠিত হ'ব। বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য ডঃ প্ৰতাপজ্যোতি সন্দিকৈৰ অধ্যক্ষতাত অনুষ্ঠিত এখন বৈঠকত অনলাইন পৰীক্ষা সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হয়। কোভিড-19 ৰোগৰ পৰিপ্ৰেক্ষিতত ৰাজ্যখনত শিক্ষানুষ্ঠানসমূহ বন্ধ ৰাখিবলগীয়া হোৱাত ছাত্ৰ ছাত্ৰীসকলে সন্মুখীন হোৱা অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যিক শিক্ষা বিভাগে আকাশবাণী ডিব্ৰুগড় আৰু গুৱাহাটী কেন্দ্ৰৰ সহযোগত চলাই থকা শৈক্ষিক কাৰ্যসূচীসমূহৰ অধীনত অহা 10, 12 আৰু 14 মে তাৰিখে ক্ৰমে তৃতীয়, চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে পাঠদানৰ ব্যৱস্থা কৰিছে। সেই অনুসৰি সন্ধিয়া 5:45ৰ পৰা 6 বজালৈকে এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। ডিব্ৰুগড় চহৰত বাৰিষা কালত সচৰাচৰ হোৱা কৃত্ৰিম বানপানীৰ পৰা চহৰখনক মুক্ত কৰিবৰ বাবে প্ৰশাসনে গ্ৰহণ কৰা ব্যৱস্থাৱলীৰ অন্তৰ্গত ইতিমধ্যে নগৰখনৰ বিভিন্ন স্থানত স্থাপন কৰা অত্যাধুনিক পানী সিঁচা পাম্পৰ কাম কাজ সম্পৰ্কে বুজ ল'বৰ বাবে জিলা উপায়ুক্তগৰাকীয়ে আজি সেই স্থানসমূহত উপস্থিত হৈ সংশ্লিষ্ট বিষয়া কৰ্মচাৰীসকলৰ সৈতে আলোচনা কৰে। উল্লেখযোগ্য যে চহৰখনৰ মুঠ 9টা স্থানত এনেধৰণৰ অত্যাধুনিক পাম্প স্থাপন কৰা হৈছে। ইফালে চহৰখনত কোভিড-19 ৰোগৰ সংক্ৰমণ প্ৰতিৰোধ কৰাৰ বাবে জিলা প্ৰশাসন আৰু পৌৰসভাৰ উদ্যোগত নিউ মাৰ্কেট, কেন্দ্ৰীয় কাৰাগাৰ আদি বিভিন্ন স্থানত ছডিয়াম হাইপ'ক্ল'ৰাইটৰ মিশ্ৰণৰ জৰিয়তে ছেনিটাইজ কৰাৰ ব্যৱস্থা কৰা হয়। জিলা প্ৰশাসনে জানিবলৈ দিয়া মতে পৰ্যায়ক্ৰমে আন বিভিন্ন স্থানত এই কাৰ্য সম্পাদন কৰা হ'ব। ডিব্ৰুগড় জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে জিলাখনৰ চাহবাগিচা এলেকাসমূহত কোভিড-19 টীকা প্ৰদানৰ প্ৰক্ৰিয়া ত্বৰান্বিত কৰাৰ বাবে এই এলেকাসমূহত 45 বছৰ বয়সৰ ঊৰ্ধৰ লোকসকলৰ বাবে কাইলৈ বিশেষ টীকা প্ৰদান কাৰ্যসূচীৰ আয়োজন কৰিছে। অসম জৰীপ আৰু বন্দবস্তী প্ৰশিক্ষণ কেন্দ্ৰৰ উদ্যোগত আৰু উত্তৰ পূব মহাকাশ নিয়োজন কেন্দ্ৰৰ সহযোগত জলসম্পদত ৰিমট চেন্সিং আৰু GISৰ প্ৰয়োগ সন্দৰ্ভত এক অনলাইন পাঠ্যক্ৰমৰ আয়োজন কৰা হৈছে। ইয়াৰ বাবে আগ্ৰহী ছাত্ৰ ছাত্ৰীসকলে অহা 14 মেৰ ভিতৰত www.assstc.org.in পৰ্টেলত অনলাইনযোগে তেওঁলোকৰ নাম পঞ্জীয়ন কৰিব পাৰিব।
ডিব্ৰুগড়ৰ এগৰাকী সমাজকৰ্মী তথা প্ৰাক্তন শিক্ষয়িত্ৰী আলহাজিনা আলম আৰা বেগমৰ কোভিড ৰোগত আক্ৰান্ত হৈ কালি ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 81 বছৰ। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।